আমার মাজৰ প্ৰায় ভাগ লোকেই সোশ্যাল মিডিয়া ইউজ কৰে, হোৱাটছআপ, ফেচবুক হওক বা টুইটাৰ হওক, যিকোনো সোশ্যাল মাধ্যম ইউজ কৰিবলৈ আজিকালি সবেই ভাল পায়। তাৰে আমি যদি ষ্টেটিষ্টিক চাওঁ, ভাৰতত 448 মিলিয়নছ একটিভ ইউজাৰ্ছ আছে সোশ্যাল মিডিয়াৰ। তাৰে 54% অফ ইয়াং জেনেৰেশ্যন তেওঁবিলাকে সোশ্যাল মিডিয়া ইউজ কৰে। আৰু যিহেতু আমি জানো যে সোশ্যাল মিডিয়াৰ ভাল আৰু বেয়া, এডভান্টেজ আৰু ডিছএডভান্টেজ দুয়োটাই আছে, তো লোকবিলাকে কেনেকৈ ব্যৱহাৰ কৰে সেইটো সিহঁতৰ ওপৰত আছে। হ'লেও আজিকালি যি আমি ষ্টেটিষ্টিক চাওঁ, সোশ্যাল মিডিয়াৰ ইউজৰ বেয়া প্ৰভাৱটো বেছিকৈ পৰি আছে, বিশেষকৈ ইয়াং জেনেৰেশ্যনৰ ওপৰত। তো প্ৰিয়সকল, আজি আমি শিকিম সোশ্যাল মিডিয়াই খ্ৰীষ্টানিটিত কেনেকৈ প্ৰভাৱ পেলাই আছে, বিশেষকৈ কি কি বেয়া প্ৰভাৱ পেলাই আছে, তাৰ বিষয়ে অলপ সময়ে আজি আমি ডিছকাশ্যন কৰিম। মই ব্ৰুন, অসমীয়া খ্ৰীষ্টান আমাৰ চেনেলত আপোনালোক সকলোকে স্বাগতম কৰিছোঁ। প্ৰিয়সকল, আপোনালোকে জানেনে দিনৰ 24 ঘণ্টাত 2 ঘণ্টা 25 মিনিট প্ৰায়ভাগ লোকেই ছ'চিয়েল মিডিয়া ইউজ কৰে। ইউটিউব চবতকৈ বেছি, তাৰপাছত ফেচবুক আৰু হোৱাটছআপ, আৰু তাৰ লগে লগে বিভিন্ন আৰু ছ'চিয়েল মাধ্যমৰ এপবোৰত লোকসকলে 2 ঘণ্টা 25 মিনিট সময় ব্যয় কৰে এদিনত। এই 2 ঘণ্টা 25 মিনিট যে তেওঁবিলাকে ভালদৰে ইউটিলাইজ কৰিছে তেনেকুৱা নহয়, কিন্তু এই সময়ছোৱা তেওঁবিলাকে অযথাই আৰু এনেই সময় ব্যতীত কৰিবলৈহে ইউজ কৰে। তাৰ মানে কিমান সময় আমি ছ'চিয়েল মিডিয়াত ব্যৱহাৰ কৰি আছোঁ আজি অযথাই। আৰু আমাৰ সময়টো, যিহেতু আমি জানো যে 1 মিনিট সময় মানুহৰ কাৰণে কিমান মহত্বপূৰ্ণ, সেই সময়টোত লোকবিলাকে হয়তো বহুত বস্তুবোৰ অধ্যয়ন কৰিব পাৰে, বহুতবোৰ বস্তু তেওঁবিলাকে শিকিব পাৰে, বহুতবোৰ কাম কৰিব পাৰে, কিন্তু সেই সময়টো অযথাই লোকসকলে ব্যৱহাৰ কৰিবলৈ ভাল পায়। ময়ো ছ'চিয়েল মিডিয়া ব্যৱহাৰ কৰোঁ, ময়ো ফেচবুক ইউজ কৰোঁ, ময়ো হোৱাটছআপ ইউজ কৰোঁ, কিন্তু মই কি কৰোঁ, বেছিভাগ সময় মই আৰ্টিকেলছ পঢ়িবৰ কাৰণে বা কিবা নলেজ পাবৰ কাৰণে ভিডিঅ'ছবোৰ চাওঁ, য'ত নেকি কিবা শিকিবলগীয়া থাকে, কিবা শিকিবলৈ বিশেষ জ্ঞান থাকে, সেইবোৰ কথাত মই বেছিকৈ ছ'চিয়েল মিডিয়া ইউজ কৰোঁ। আৰু আমি যদি তেনেকুৱা ধৰণে ভালৰ কাৰণে, আমাৰ জ্ঞান প্ৰাপ্তিৰ কাৰণে বা কিবা শিকিবৰ কাৰণে ব্যৱহাৰ কৰিছোঁ, তেনেহ'লে ডেফিনেটলি আমি ভাল ব্যৱহাৰ কৰি আছোঁ। কিন্তু আজিৰ যি জেনেৰেশ্যন আছে, এই 2 ঘণ্টা 25 মিনিট সময় অযথাই ব্যৱহাৰ কৰা হৈছে, আৰু বেছিভাগে এই সময়ছোৱা এনেকৈ ব্যতীত কৰি দিছে আৰু গম পোৱা নাই যে এই সময়টো আৰু ঘূৰাই তেওঁবিলাকৰ জীৱনত নাহে, সতৰ্ক হোৱা প্ৰয়োজন। আৰু দ্বিতীয় যি কথা মই আপোনালোকক ক'বলৈ বিচাৰিছোঁ, সেইটো হৈছে ছ'চিয়েল মিডিয়াই আমাৰ জীৱনত লোভৰ যি কাণ্ড আছে, লোভৰ কথাটো বেছিকৈ ভৰাই দিছে। বিশেষকৈ আমি যদি চাওঁ, ফেচবুকত লোকবিলাকে ফটো শ্বেয়াৰ কৰে, তেওঁবিলাকে পোষ্ট শ্বেয়াৰ কৰে, আৰু কিছুমানৰ পোষ্টত হয়তো বহুত লাইক কমেণ্ট শ্বেয়াৰ আহি যায়, আৰু কিছুমান যেতিয়া আমি শ্বেয়াৰ কৰোঁ হয়তো নাহিব পাৰে। তো আমাৰ এটা লো সোমাই যায়, অ'কে আমিও ইমান শ্বেয়াৰ পাব লাগে, আমিও ইমান কমেণ্টছ পাব লাগে, আমিও এক্সপেক্টেশ্যনত সেইবোৰ ফটো আপলোড কৰি দিওঁ, কিন্তু কেতিয়াবা কি হয়, সেইবোৰ ফটোত বা কিবা ভিডিঅ' যদি দিওঁ, সেইবোৰত বেছি লাইক কমেণ্ট নাহে, আৰু আমি কি কৰোঁ, এটা লো সোমাই যায় তেওঁবিলাকৰ জীৱন চাই কিনে। আমি পাব বিচাৰোঁ, তেওঁবিলাকৰ নিচিনা হ'ব বিচাৰোঁ, তেওঁবিলাকৰ নিচিনা কৰিব বিচাৰোঁ, কিন্তু আমি হয়তো পাহৰি গৈছোঁ যে বাইবেলে আমাক শিকাইছে আমি লোভ কৰা ভাল নহয়। আৰু আমি জানো দ আজ্ঞাটো ঈশ্বৰে লোভ কৰিবলৈ মনা কৰিছে। আৰু প্ৰিয়সকল, আমি যদি তেনেকুৱা পোষ্ট, লাইক, শ্বেয়াৰ, হয়তো ৰিয়েল লাইকছ আহিছেনে ফেক লাইকছ আহিছেনে, ৰিয়েল কমেণ্টছ আহিছেনে ফেক কমেণ্টছ আহিছে, সেইবোৰ আমি নাজানো, কিন্তু আমাৰ ভিতৰত লোভ সোমাই যায়, আমিও সেই ঠিক তেনেধৰণে হ'ব বিচাৰোঁ, তো এইটো হোৱা ভাল নহয়, যিহেতু বাইবেলে আমাক কয় লোভ কৰাটো ভাল নহয়। তৃতীয় যি কথা মই ক'বলৈ বিচাৰিছোঁ, সেইটো হৈছে বেছিভাগ আজিকালি যদি আপোনালোকে হোৱাটছআপ ষ্টেটাছ চায়, ফেচবুক ষ্টেটাছ চাই, তেওঁবিলাকৰ পোষ্ট চাব, লোকবিলাকে তেওঁবিলাকৰ নিজৰ ইম'শ্যন, ফিলিংছ আৰু যি ভিতৰত থাকে সেইবিলাক উলিয়াই দিব বিচাৰে, তেওঁবিলাকে পাব্লিক কৰি দিয়ে, যিবিলাক হয়তো তেওঁবিলাকৰ পাৰ্চনেল কথা হওক, পাৰ্চনেল ফটো হওক, তেওঁবিলাকে পাব্লিক কৰি দিয়ে। এইটো বহুত ডাঙৰ এটা ভুল বুলি ক'ব লাগিব, কাৰণ যিকোনো বস্তু আমাৰ পাৰ্চনেল থাকিব লাগে, সেইবোৰ বস্তু পাৰ্চনেলতে থকা ভাল। এতিয়া কালি মই নিউজ চাই আছিলোঁ, লোকবিলাকে ভেকচিনেশ্যন লৈছে আৰু তেওঁবিলাকৰ যি এটা চাৰ্টিফিকেট দিয়ে, সেই গোটেই চাৰ্টিফিকেটটো ছ'চিয়েল মিডিয়াত পোষ্ট কৰি দিছে। সেইটো এটা ব্যক্তিগত আৰু পাৰ্চনেল চাৰ্টিফিকেট তেওঁবিলাকক দিয়া হৈছে, তেওঁবিলাকৰ সম্পূৰ্ণ ডাটা তাত আছে।
আর নিউজত দেখাই আছিল যে সেই ডাটা ইউজ করে কেন যা সোশ্যাল স্কেমার আর লোকবিলাক যাকে স্কেম করে তেওঁবিলাকে হয়তো ইউজ করে কেন আপনার টাকা পয়সা বা আপনার যোনটো ইনফরমেশন বেছি কেন তেওঁবিলাকে টাকা লব আর আপনার জীবন ধ্বংস করিব পারে কৈছে। তো তেনেকা ধরনের কথা কিছু বস্তু যা প্রাইভেট হব লাগে সেইবিলাক প্রাইভেটতে থাকিব লাগে। আর আমি যদি বাইবেল পড়ো সেইটো প্রত্যেকটার 29:11 কৈছে যে অজ্ঞান লোকেহে তেওঁবিলাকর ক্রোধ প্রকাশ করে আর যাক জ্ঞানী তেওঁবিলাকর ক্রোধ দমন করে ক্ষান্ত করে বলে কৈছে। কিছু বস্তু হয়তো আমি খং করো আনর উপর বা কিবা বস্তু আমি কই দিব বিচার সেইবিলাক বস্তু কি হয় লোকবিলাকে তেওঁবিলাকর স্ট্যাটাসত কিছু লোকসকলক পয়েন্ট করে কিনে তেওঁবিলাকর পার্সোনাল কথাব লিখি কিনে গোটেই পাবলিকত পোস্ট করে দিয়ে সেইটো এটা বহুত ভুল বলে কব লাগিব। কারণ যাক প্রাইভেট বস্তু প্রাইভেট থাকিব লাগে আর যদি আমি ভাল কিবা কথা আছে স্পেশালি খ্রিস্টান লোকসকল ভাল কথাব সোশ্যাল মিডিয়াত পোস্ট করে তেওঁবিলাকর আইডেন্টিটি থব লাগে। কারণ আমি খ্রিস্টর সন্তান হয় আর কেনেকাব পোস্ট করে কিনে আমি আমার চরিত্র দেখাইছো আমার আইডেন্টিটি আমার দ্বারা ঈশ্বরের যোনটো পোহর ওলাব পারিছে না লোকবিলাকে আমার কার্য দেখি ঈশ্বরক দেখিব পারিছে না সেইবোৰ কথা চিন্তা করা প্রয়োজন। কিন্তু বহুত সময়ত আমি চাও লোকবিলাকে এনেকুৱাবোৰ স্ট্যাটাস দি দিয়ে যি নেকি সেকুলার লোকসকলেও দিবলৈও লাজ করব তেনেকা ধরনের কথা আজিকালি আমি স্ট্যাটাসবোৰত সোশ্যাল মিডিয়ার মাধ্যমত চাই আছো। তো প্রিয়সকল এয়া সতর্ক হওয়া প্রয়োজন আমি যদি এক খ্রিস্টর সন্তান হয় তেনেহলে আমাক এইবোৰ কথা ধ্যান দেওয়া প্রয়োজন। কিছু বস্তু প্রাইভেটে থব লাগে আর কিছু ভাল কথা যদি আমি পারিছো আনর ভালর কারণে তেনেহলে সেইবোৰ বস্তু পোস্ট করার কোনো হানি নাই। চতুর্থ কথা যে মই কব বিচাৰিছো সোশ্যাল মিডিয়ার মাধ্যমে যে প্রভাব পড়ি আছে আমার খ্রিস্টানদের সেইটো হচ্ছে তুলনা করা। আমি চাও প্রায়ভাগ লোকেই সোশ্যাল মিডিয়াত ফেসবুক হোক হোয়াটসঅ্যাপ হোক তেওঁবিলাকে ইজনে সিজনক তুলনা করবলৈ শিকি যায়। কারণ আমি যদি চাও কোনোবাই নতুনকৈ বিয়া পাতিছে তেওঁবিলাকে কাপল ফটো পুরা তেওঁবিলাকে লগে ভাগে দিব ফূর্তি পার্টি সেইবিলাকর বহুত ফটোবোৰ আমি সোশ্যাল মিডিয়াত পাই থাকো আর আমি কি হয় সেইবোৰ ফটোবোৰ চাই আমার জীবনটো ইমান দুখ লগা আমার জীবনটো ভাল নাই আমার জীবন আমার ঘরত একো নাই তেনেকা ধরনের কথাবোৰ আমার তুলনা করবলৈ আরম্ভ করে দিও। কিছু বস্তু আমি ভাবো দূরত থাকা বস্তুবোর হয়তো বহুত ভাল আছে গ্রিনেরি চাইছো বহুত তেওঁবিলাকে ভাল ফল আছে কিবা কিবি তেনেকা বস্তুবোৰ কিন্তু যদি ওচৰৰ পৰা চাওঁ সেই বস্তুবোৰ তেনেকা হয়তো নহবও পাৰে। তো সোশ্যাল মিডিয়াত আমি তেনেকা বস্তুবোৰ চাওঁ ভাল ভাল ফটো হাঁহি লগা ফটোবোৰ আমি তেওঁবিলাকৰ দুখ লগা ফটো কিবা তেওঁবিলাকৰ ছেড কন্দা তেনেকা ফটোবোৰ হয়তো নাচাওঁ আর পার্সোনাল জীবনের কথাবোৰ হয়তো আমি নাজানো আর আমি তেওঁবিলাকৰ ভাল ভাল ফটোবোৰ চাই ভাল ঘর চাই ভাল তেওঁবিলাকৰ ফটোবোৰ চাই কাপোৰ সাজ কাপোৰ চাই আমি তুলনা করবলৈ আরম্ভ করে দিও আমার ওচৰত এইটো নাই আমার ওচৰত সেইটো নাই তেনেকা ধরনের তুলনা করা। বাইবেলে আমাক কমপ্লিটলি তুলনা করবলৈ মনা করেছে। ইভেন যেতিয়া ইজরাইলৰ লোকসকলে বেলেগ জাতিবোৰক চাই কিনে কম্পেয়ার করে কিনে তুলনা করে কিনে ঈশ্বরের ওচৰত আহিছিল এজন রজার কারণে ঈশ্বরে একেবারে অসন্তুষ্টি প্রকাশ করেছিল। তো প্রিয়সকল তুলনা করা এটা বহুত ডাঙর আমার কারণে একটা চ্যালেঞ্জিং টাস্ক হয়ে যায় একটা পাপর কারণ হয়ে যায়। আমি যদি তুলনা করবলে আরম্ভ করো আমার জীবনটো হয়তো লাহে লাহে ধ্বংসর দিকত আগবাড়ি থাকে। তো প্রিয়সকল তুলনা করব আমাক নালাগে সোশ্যাল মিডিয়ার মাধ্যমে লোকর বস্তুবোৰ চাই কিনে। পাঁচ নম্বৰত এটা বিশেষ কথা মই আপোনালোকক ক'ব বিচাৰিছোঁ সেইটো হৈছে সমৰ্থন আৰু খ্ৰীষ্টানিটি। আজিকালি আমাৰ খ্ৰীষ্টান ইউথবিলাকে হওক খ্ৰীষ্টান বা গোটেই খ্ৰীষ্টানিটিৰ কথা কৈছোঁ আমাৰ লোকসকল এনেকুৱা হৈ গৈছে আমাক বাইবেলত কৈছে যে আমি খ্ৰীষ্টৰ ৰাজদূত হিচাপে আমাক এই পৃথিৱীত থৈছে আমি ইয়াৰ চিটিজেন নহয় পৌলে কৈছে যে আমি স্বৰ্গৰ চিটিজেন হয়। তো আমাৰ আচাৰ ব্যৱহাৰ আমাৰ পোষ্টবোৰ আমি ছ'চিয়েল মিডিয়া ব্যৱহাৰ কৰোঁ আমাৰ পোষ্টবোৰ কেনে হোৱা প্ৰয়োজন এটা প্ৰশ্ন আহি যায় আমি কেনেকৈ ব্যৱহাৰ কৰিছোঁ। আমি যদি ছেকুলাৰ কামবোৰ শ্বেয়াৰ কৰি আছোঁ কিবা বেয়া কথাবোৰ শ্বেয়াৰ কৰি আছোঁ বা বেয়া গালি দি কিনে কোনোবাই পোষ্ট কৰিছে সেইটোক শ্বেয়াৰ কৰি আছোঁ বা নিজেই পোষ্ট কৰিছোঁ কোনোবা চিনেমাৰ কথা কৈ আছোঁ কোনোবা হেৰিৰ কথা কৈ আছোঁ সেইটো কি পিকচাৰাইজ কৰিছে তাৰ মানে আমি সমৰ্থন কৰিছোঁ সেই বস্তুবোৰত। কোনোবাই যদি বেয়াকৈ কিবা কথা কৈ আছে আৰু আমি শ্বেয়াৰ কৰিছোঁ বা কোনোবাই ক'ৰবাত কাজিয়াত লাগি আছে আমি সমৰ্থন কৰিছোঁ বহুত ভাল হৈছে শ্বেয়াৰ কৰি দিলোঁ পোষ্টটো তাৰ মানে আমি কি জনাই আছোঁ। সোশ্যাল মিডিয়া এনেকুৱা এটা মাধ্যম আমাৰ জীৱন গঢ়িবও পাৰে আমাৰ জীৱন ধ্বংসও কৰিব পাৰে কাৰোবাৰ জীৱন গঢ়িব পাৰে কাৰোবাৰ জীৱন ধ্বংসও কৰিব পাৰে সেইটো আমাক মনত ৰখা প্ৰয়োজন। প্ৰিয়সকল আমি যদি
এইবোৰ কথা সতর্ক নহওঁ সেইটো আমাৰ আইডেণ্টিটি দেখাইছে আমি কেনেকুৱা পোষ্টবোৰ কৰিছোঁ আমাৰ মেণ্টেলিটি কি আছে আমি খ্ৰীষ্টত আছো নে নাই এটা অকল নিজৰে নহয় গোটেই খ্ৰীষ্টানিটিৰ এক বদনাম স্বৰূপ কথা হৈ যায় তো সেইবোৰ কথাত আমাৰ বহুত সতর্ক হোৱা প্ৰয়োজন আমি কেনেকুৱা ধৰণৰ পোষ্ট লাইক কৰিছোঁ কেনেকুৱা ধৰণৰ পোষ্ট শ্বেয়াৰ কৰিছোঁ সেইবোৰ কথাত আমি বহুত সতর্ক হওয়া প্রয়োজন আর শেষত ছয় নম্বরত একটা কথা মই কব বিচাৰিছোঁ সেইটো হৈছে আমি সোশ্যাল মিডিয়াৰ মাধ্যমেৰে বহুতবোৰ বন্ধু বান্ধৱী বনাও আৰু সেই বন্ধু বান্ধৱী এনেকৈ মানে আমি মোৰ এতিয়া ফ্ৰেণ্ড লিষ্টত 4000 ওপৰ মানুহ আছে আৰু 500 বেছি ৱেইটিং লিষ্টত আছে ৰিচিভ কৰিব পৰা নাই তো মই হয়তো ইমান বন্ধু বান্ধৱী বনাইছোঁ আৰু সেই বন্ধু বান্ধৱীৰ লগত মই ভালকৈ সময় দিব নোৱাৰোঁ সকলোকে মই পাৰ্চনেলি নাজানো কোনে কৰ হয় কি কথা 4000 ভিতৰত মই হয়তো মাত্ৰ 100 বা 50 লগতহে ঘনিষ্ঠভাৱে সম্পৰ্ক আছে আৰু আমাৰ বাৰ্তালাপ ইজনে সিজনৰ লগত আমি সাল সলনি কৰোঁ কিন্তু যি 3000 বা 4000 লোকসকল আছে সেইসকলক মই হয়তো ভালকৈ নাজানো কেতিয়াবা সময় আহিলে কথা পাতো নোৱাৰোঁ তো এটা বহুত ডাঙৰ চেলেঞ্জিং টাস্ক হয় মই কেনেকুৱা ধৰণৰ ফ্ৰেণ্ডশ্বিপ বনাইছোঁ ছ'চিয়েল মিডিয়াৰ মাধ্যমেৰে আৰু সেইটো বনাওঁতে বনাওঁতে আমি ইমানেই ব্যস্ত হৈ যাওঁ যে কেতিয়াবা আমাৰ পৰিয়ালত আমাৰ যি বন্ধু বান্ধৱী আছে আমাৰ যি ৰিলেশ্যনশ্বিপ ওচৰ চুবুৰীয়া আছে তেওঁবিলাকৰ লগত সেই সময়টো দিবলৈ পাহৰি যাওঁ এটা ফেক ৱৰ্ল্ডত আমি আছোঁ য'ত নেকি আমাৰ 5000-6000 বন্ধু বান্ধৱী আছে আৰু এটা ৰিয়েল ৱৰ্ল্ড য'ত ওচৰে পাজৰে মানুহবোৰ আছে সিহঁতৰ লগত আমি সময় দিবলৈ এটা ভাল সম্বন্ধ গঢ়িবলৈ পাহৰি যাওঁ কিন্তু বাহিৰৰ জগতক আমি লোভনীয় কৰিবৰ বাবে তেওঁবিলাকক কিবা দেখাবৰ কাৰণে এনেকৈ মানে কথাবোৰ কৰি দিওঁ এটা মানে বহুত চিন্তনীয় বিষয় আৰু যি ওচৰ পাজৰৰ মানুহবোৰ আছে তেওঁবিলাকৰ সৈতে আমি ভালদৰে সম্বন্ধ গঢ়িব নোৱাৰোঁ তো প্ৰিয়সকল আমি যেতিয়া ছ'চিয়েল মিডিয়া ইউজ কৰোঁ এটা কথা বহুত সতৰ্ক হোৱা প্ৰয়োজন আমি সেইটো ইউজ কৰাৰ লগে লগে আমাৰ ওচৰ সম্বন্ধীয়া বা পৰিয়ালৰ লোকসকলৰ লগত কোনো সম্বন্ধ বেয়া হ'ব নালাগে আমি সম্বন্ধটো বজাই ৰাখিব লাগিব অটুট কৰি ৰাখিব লাগিব আৰু লগতে যদি ছ'চিয়েল মিডিয়াৰ মাধ্যমে আমাৰ বন্ধুবোৰ আছে যিমান পাৰে ভালকৈ এটা অটুট বন্ধন যদি ভাল মানুহ হয় ৰাখিব লাগে আৰু আমি যদি আমাৰ ওচৰ চুবুৰীয়াৰ লগত তেনেকুৱা ভাল সম্বন্ধ গঢ়িব পৰা নাই আৰু বেছিভাগ ফেক ৱৰ্ল্ডত জীয়াই আছোঁ তেনেহ'লে আমাৰ কাৰণে এটা বহুত মানে বেয়া প্ৰভাৱ পৰি আছে আমাৰ জীৱন ছ'চিয়েল মিডিয়াৰ মাধ্যমেৰে তো এইবোৰ কথা মই আপোনালোকক শ্বেয়াৰ কৰিলোঁ ইম্পৰ্টেণ্ট কথা হয় আৰু এইবোৰ কথাত আমাক বহুত চালি জাৰি চোৱা প্ৰয়োজন স্পেচিয়েলি আমাৰ খ্ৰীষ্টান ইউথবিলাক যি পৰিস্থিতি হৈ আছে আজিকালি মানে ধ্বংসৰ দিশত বেছিকৈ আগবাঢ়ি আছে তো এইবোৰ কথা আমাৰ চাৰ্চত হওক ঘৰ পৰিয়ালত হওক প্ৰত্যেকবোৰ কথা ডিছকাশ্যন কৰি কিনে আজি আমাক আগবঢ়া প্ৰয়োজন নহ'লে আমাৰ নেক্সট জেনেৰেশ্যন হয়তো এইবোৰ কথা আমি আৰু শিকাব নোৱাৰিম তো আমাৰ পৰিয়াল ইনিচিয়েটিভ ল'ব লাগিব আমাৰ চাৰ্চে ইনিচিয়েটিভ ল'ব লাগিব আমি কেনেকুৱা ধৰণৰ ছ'চিয়েল মিডিয়া ব্যৱহাৰ কৰিছোঁ ফেচবুক হওক হোৱাটছআপ হওক কেনেধৰণে আমি ব্যৱহাৰ কৰিছোঁ আমাৰ বেয়া প্ৰভাৱটো পৰিছে নেকি ধ্যান দিয়া প্ৰয়োজন কাৰণ আমাৰ মণ্ডলীৰ যদি এজন যুৱক যুৱতীয়ে তেনেকুৱা ধৰণৰ ব্যৱহাৰ কৰিছে তেনেহ'লে গোটেই মণ্ডলীৰো বদনাম হ'ব পাৰে এটা চিন্তনীয় কথা মই আশা কৰিছোঁ এই বাৰ্তাৰ দ্বাৰা আপোনালোকে আশীৰ্বাদ প্ৰাপ্ত হৈছে ঈশ্বৰে সকলোকে আশীৰ্বাদ কৰক প্ৰেইজ দ্য লৰ্ড